এতিয়া ইয়াৰ পিছত নেক্সট চেপ্টাৰটো লিখিবা এনালাইসিছ এণ্ড ইণ্টাৰপ্ৰিটেশ্যন অফ ডাটা। চ' প্ৰথমে যেতিয়া এনালাইসিছ কৰিবা তেতিয়া প্ৰথমে কোৱেশ্যন ৱাইজ হ'ব। ধৰা ফৰ এক্সাম্পল কোৱেশ্যন নম্বৰ ওৱান, যে ধৰা সুধিছা আপুনি উইমেন এম্পাৱাৰমেণ্টৰ বিষয়ে জানে নেকি, বা আপুনি ক্ষুদ্ৰ বেপাৰী হয়, আপুনি কিমান দিনৰ পৰা ক্ষুদ্ৰ এই বেপাৰ কৰি আছে, এনেকুৱা ধৰণৰ সেই প্ৰশ্নটো ওপৰত লিখিবা আৰু তাৰে তলত লিখিবা যে এই প্ৰশ্নৰ উত্তৰত আমি ইমানজনে অমুক ক'লে, ইমানজনে তমুক ক'লে, এনেকৈ ইণ্টাৰপ্ৰিটেশ্যন কৰি যাবা। তাৰপিছত এই ইণ্টাৰপ্ৰিটেশ্যনটো যে কৰিবা সেইটো তোমালোকে টেবল আৰু ডায়েগ্ৰামেদি দেখাব পাৰা। টেবল মানে টেবল বনাব লাগিব যে ইমান পাৰ্চেণ্টেজ য়েছ বুলি কৈছে, ইমানে ন' বুলি কৈছে, তাৰে পাৰ্চেণ্টেজটো উলিয়াই ল'ব লাগিব। আৰু তাৰে লগত তোমালোকে ডায়েগ্ৰাম দিব পাৰা, কোনোবাটোত পাই ডায়েগ্ৰাম বনালা। আৰু এইবিলাক পাই ডায়েগ্ৰাম বনোৱা চনোৱা দিগদাৰ নাই, লেপটপত দি পেলাই তোমালোকে তাতে যেতিয়া ফিড কৰি দিবা ডাটাটো, সি নিজে নিজে ডায়েগ্ৰাম ল'ব। আৰু ডায়েগ্ৰাম নহ'লেও কথা নাই, তোমালোকে টেবল বনাবা। তাৰপিছত প্ৰত্যেকটো কোৱেশ্যনৰ যেতিয়া তোমালোকে এনালাইচিছটো কৰি ল'বা, এই এনালাইচিছ কৰাৰ পিছত তোমালোকে এতিয়া তাৰপিছত এনালাইচিছ বেছড অন অবজেক্টিভছ। প্ৰত্যেকজনৰে তোমালোকৰ দুটা বা তিনিটাকে অবজেক্টিভ আছে। চ' প্ৰথম অবজেক্টিভটো ওপৰত লিখি সেইটোৰ মতে কি কি পালা সেইটো তোমালোকে লিখিব লাগিব। এইটো হ'ল নেক্সট চেপ্টাৰটো। ইয়াৰ নেক্সট চেপ্টাৰত হ'ল ছামাৰী। এতিয়া কমপ্লিট ৰিচাৰ্চটো, যে মই এই এই ৰিচাৰ্চ কৰিলোঁ, তাৰে পৰা মেজৰ ফাইণ্ডিংছ আমি কি কি পালোঁ। ৰিচাৰ্চ মেথডলজিৰ কাৰণে প্ৰথম যিটো তোমালোকৰ শ্লাইড আছে, আইডেণ্টিফাই এ প্ৰব্লেম, সেইটো আমি অলৰেডি কৰিলোঁ। ফ্ৰেম এ চেণ্টেন্স টাইটেলটো আমি কৰিলোঁ। অবজেক্টিভছ তোমালোকে লিখিছা, হাইপ'থেচিছটো নালাগে, নিড অফ দ্য ষ্টাডি আমি লিখিছোঁ, আৰু ৰিভিউ অফ ৰিলেটেড লিটাৰেচাৰ নালাগে। তোমালোকৰ মেইন ইণ্ট্ৰডাকশ্যন যেতিয়া তোমালোকে লিখিবা, তেতিয়া যিটো টপিক লৈছা সেই টপিকৰ বিষয়ে লিখিব লাগিব। ছাপ'জ কোনোবাই যদি লৈছা যে স্মল ভেণ্ডাৰ্ছবিলাক, ষ্ট্ৰীটৰ ৰাস্তাৰ যিবিলাক ভেণ্ডাৰ্ছ আছে, সিহঁতৰ ওপৰত যদি কোনোবাই ষ্টাডি লৈছা, তেনেহ'লে ষ্ট্ৰীট ভেণ্ডাৰ্ছ কাক বোলে, সিহঁতে ডাঙৰতকৈ কেনেকৈ বেলেগ, সিহঁতক আমি কিহৰ কাৰণে ক্ষুদ্ৰ ব্যৱসায়ী বুলি কওঁ, এই গোটেইখিনি বস্তু লাগিব। প্লাছ কেনেকুৱা কেনেকুৱা ক্ষুদ্ৰ ব্যৱসায়ী থাকিব পাৰে, টাইপছ, তাৰমানে প্ৰকাৰকেইটা লাগিব। তাৰপিছত তোমালোকৰ সিহঁতৰ কেনেকৈ গভৰ্ণমেণ্টৰ স্কীম আছে নেকি সিহঁতৰ কাৰণে, কেনেকৈ সিহঁতৰ হেৰি হয়, কেনেকৈ সিহঁতৰ মানে কেনেকৈ সিহঁতে হেৰি কৰিব পাৰে, ধৰা সিহঁতে কি কি বেপাৰ কৰে, তাৰপিছত সিহঁতৰ মানে একাউণ্ট একাউণ্ট কি থাকিব পাৰে, কেনেকৈ ক্ষুদ্ৰ ব্যৱসায়ীৰ কনচেপ্টটো হ'ল, তাৰপিছত স্মল স্কেল ইণ্ডাষ্ট্ৰিজ হয়, এই গোটেইখিনি বস্তু লিখিব লাগিব। তাৰপিছত তাতেই তোমালোকে নিড অফ দ্য ষ্টাডি ইণ্ট্ৰডাকশ্যনতে লিখিব লাগিব যে ইয়াৰ পিছত আছে তোমালোকৰ বিব্লিওগ্ৰাফি। বিব্লিওগ্ৰাফিটো যেনেকৈ দিছোঁ সেনেকৈ লিখিবা। অথৰৰ নামটো এলফাবেটিকেলি লিখিবা, প্ৰথমে তেওঁৰ টাইটেলটো লিখিবা। এতিয়া ধৰা সুনীতা আগৰৱালা, চ' আগৰৱালা সুনীতা, অ'কে। তাৰপিছত কিতাপৰ নাম, পাব্লিছাৰৰ নাম, কোনকেইটা পেজ নাম্বাৰ ইউজ কৰিছা আৰু কোন ইয়েৰত পাব্লিছ হৈছে। যদি জাৰ্নেলৰ পৰা উঠাইছা, অথৰৰ নাম, পেপাৰৰ নাম, জাৰ্নেলৰ ইছ্যু, ভলিউম, ইয়েৰ অফ পাব্লিকেশ্যন। যদি ৱেবৰ পৰা উঠাইছা, ইণ্টাৰনেটৰ পৰা উঠাইছা, নেম অফ দ্য পেপাৰ, নেম অফ দ্য অথৰ, নেম অফ দ্য ৱেবছাইট। কেতিয়াবা পেপাৰ অথৰ নাথাকিবও পাৰে, যেনেকৈ তুমি ৱিকিপিডিয়াৰ পৰা লৈছা, ৱিকাছপিডিয়াৰ পৰা লৈছা, তেতিয়া অকল ৱেবছাইটৰ নামটো দিব লাগিব। ইয়াৰ পিছত তোমালোকক মই লিখি নপঠালোঁ, এনেক্সচাৰ লাগিব, এ ডাবল এন ই এক্স ইউ আৰ ই, আকৌ কৈছোঁ, এ ডাবল এন ই এক্স ইউ আৰ ই। এনেক্সচাৰত তোমালোকে তোমালোকৰ কোৱেশ্যনাৰখন ভৰাব লাগিব, প্লাছ তোমালোকে যদি বেলেগ হেৰি তোমালোকৰ কিবা এক্ট টেক্ট থাকে সেইখিনি ভৰাব পাৰা। আৰু তোমালোকে যে ছাৰ্ভেত গৈছিলা ফটোবিলাক যে ল'বা, সেই ফটোবিলাক বেকচাইডে এনেক্সচাৰত লগাব পাৰা। সেইটো হ'ল তোমালোকৰ গোটেই ৰিচাৰ্চটো। ইয়াৰ পিছতো যদি কাৰোবাৰ তোমালোকৰ ডাউট আছে, প্লিজ মোক তোমালোকে গ্ৰুপতে সুধিবা, যাতে সকলোৰে ডাউটবিলাক ক্লিয়াৰ হ'ব পাৰে। অ'কে, বাই।